হেল্ল' এভৰি ওৱান আই ৱেলকাম টু মাই ইউটিউব চেনেল ষ্টাডি ভাস্কৰ মই আজি আপোনালোকৰ ওচৰত কেইটামান গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন যিটো আমাৰ আপকামিং জি টি পি জি টি ৰিক্ৰুটমেণ্টৰ বিষয়ে আহিছে সকলো কথা মই আপোনাক ক'ম ভিডিঅ' লাষ্টলৈকে চাব চিলেবাছ কি হ'ব কেনেকৈ কেতিয়াৰ পৰা এপ্লাই আৰম্ভ হ'ব আৰু কিমান প'ষ্ট হ'ব আৰু কেনেকৈ এপ্লাই কৰিব এই সকলো ডিটেইলছ মই আপোনাক জনাম চ' ভিডিঅ' লাষ্টলৈকে চাব আজি বহুতে অপেক্ষা কৰি আছিল যে এডভাৰটাইজমেণ্ট কেতিয়া আহিব কেতিয়া আহিব সেই অপেক্ষাৰ অন্ত পৰিল আজি সাতাইছ তাৰিখে আছাম ট্ৰিবিউন অফিচিয়েল অফিচিয়েল যোনটো এডভাৰটাইজমেণ্ট আহিছে আৰু সকলোৱে চাব সকলোৱে মই আপোনাক বুজাই দিম যে কেনেকৈ এপ্লাই কৰিব লাষ্ট ডেট কেতিয়া হয় সকলো ডিটেইলছ পাব চ' অপেক্ষাৰ অন্ত পৰিল ফাইনেলি ৰিক্ৰুইটমেণ্ট চ' আজি এপ্লাইটো হ'ব এপ্লাইটো আৰম্ভ হ'ব লাহে লাহে মই আপোনাক বুজাই আছোঁ এপ্লিকেশ্যন ইনভাইটেড ফৰ দ্য ইলিজিবল চিটিজেন ছেভেন থাউজেণ্ড টু হাণ্ড্ৰেড ফ'ৰ্টি নাইন মনত ৰাখিব ছেভেন থাউজেণ্ড টু হাণ্ড্ৰেড ফৰ্টি নাইনটা প'ষ্ট কি হ'ব জি টি ৰাখিব মানে আপোনাৰ গ্ৰেজুৱেট টিচাৰ মনত ৰাখিব প্লাছ আৰু লগতে ইয়াৰ যোনটো গ্ৰেড পে' স্কেল পে' কিমান হ'ব ফ'ৰ্টিন থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফ'ৰটিন ফ'ৰ্টিন থাউজেণ্ড প্লাছ ছেভেণ্টি থাউজেণ্ড প্লাছ এইট থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ইয়াৰ কি হ'ব গ্ৰেড পে' হ'ব চ' ডিষ্ট্ৰিক্ট ৱাইজ ছাবজেক্ট ৱাইজ মিডিয়াম ৱাইজ কেটেগৰী ৱাইজ প'ষ্ট ডিটেইল এজ ৱেল এজ ডেট এণ্ড টাইম অফ ৰিচিপ্ট অফ অনলাইন এপ্লিকেশ্যন ফৰ টেট কাম ৰিক্ৰুটমেণ্ট টেষ্ট আদাৰ ডিটেইলছ উইল বি ন'টিফাইড ৱেবছাইট অলপ দিন পিছত আপোনাৰ মাধ্যমিক ডট আছাম ডট গভ ডট ইনত আপোনাৰ সকলো ডিটেইলছকেইটা ইয়াত দিয়া হ'ব এপ্লাই কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰু লগতে কেনেকৈ এপ্লাই কৰিব সকলো ডিটেইলছ দিয়া থাকিব এতিয়া চাওক ইয়াৰ ৰিক্ৰুটমেণ্ট কেনেকৈ হ'ব চ' ভেকেঞ্চিজ মে' বি ভিহাৰ এডমিশ্যন দিছো ৰিক্ৰুটমেণ্ট কেনেকৈ হ'ব কিভাৱে হ'ব সেই বিষয়ে মই আপোনাক জনাম এতিয়া চাওক দ্য ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম ৰিজাৰ্ভছ দ্য ৰাইট টু কেঞ্চেল অ'ৰ পষ্টপোন দ্য ৰিক্ৰুটমেণ্ট এট এনি ষ্টেজ অফ উইদাউট এনি চ' সেই হিচাপে এপ্লাই হ'ব লগতে ইয়াত দিয়া আছে যে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ প'ষ্ট ডিটেইলছটো ফৰ দ্য গ্ৰেজুৱেশ্যন প'ষ্ট আপোনাক কি লাগ ফিফটি পাৰ্চেণ্ট লাগিব আৰু প্লাছ বি এড লাগিব অ'কে বি এড কৰিব লাগিব প্লাছ ফিফটি পাৰ্চেণ্ট মাৰ্কচ লাগিব আৰু লগতে ফৰ দ্য প'ষ্ট গ্ৰেজুৱেট টিচাৰ দ্য কেণ্ডিডেট মাষ্ট বি ছাইন্স গ্ৰেজুৱেট তেওঁ চায়েঞ্চ গ্ৰেজ গ্ৰেজুৱেট হ'ব লাগিব আৰু ফিফটি পাৰ্চেণ্ট মাৰ্কচ প্লাছ বি এড সেই হিচাপে আপোনালোকে আৰু কে কে হেণ্ডিক য'ৰ পৰা কে কে হেণ্ডিক ইগন' আইড'ৰৰ পৰা কৰিছে ইহঁতৰ ভেলিড হ'ব অ'কে ইয়াত দিয়া আছে কে কে হেণ্ডিক কে এইচ অ' ইগন' আৰু আইডৰৰ পৰা আপোনাৰ ভেলিড হ'ব আৰু তাৰপিছত আছে মিনিমাম এডুকেচনেল এণ্ড প্ৰফেচনেল কোৱালিফিকেশ্যন ফৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্ট ইন দ্য প'ষ্ট অফ গ্ৰেজু গ্ৰেজুৱেট টিচাৰ হিন্দী কি কি থাকিব ইয়াত আপোনাৰ ফিফটি পাৰ্চেণ্ট মানে আপোনাৰ প্ৰবীণ হ'ব লাগিব আৰু ফিফটি পাৰ্চেণ্ট মাৰ্কছ আৰু প্লাছ বি এড হ'ব লাগিব অ'কে এইটো মনত ৰাখিব আৰু লগতে বি টি বি এড ফ্ৰম ইন ৰেকগনাইজ বি এড ডিগ্ৰী হিন্দী টিচাৰ মানে আপোনাৰ প্ৰংগত বুলি এটা ডিগ্ৰী থাকে সেই হিচাপে লোৱা হ'ব আৰু মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যনটো কোৱা হৈছে যে চব একেটাই হয় ফিফটি পাৰ্চেণ্ট প্লাছ ফিফটি পাৰ্চেণ্ট মাৰ্ক্স আৰু ইয়াত দিয়া আছে যে সেইটো আপোনাৰ যোনটো আপোনাৰ নেক্সট নেক্সট আপোনাৰ নেক্সট আপোনাৰ ক্ৰাইটেৰিয়া ফৰ চিলেকশ্যন অফ অফ গ্ৰেজুৱেট টিচাৰ চিলেকশ্যন কেনেকুৱা পাব এতিয়া কি হ'ব ওৱান ফৰ্টি মাৰ্ক্সৰ একজাম হ'ব মনত ওৱান ফ'ৰ্টি মাৰ্কচ এক্সাম হ'ব একজামত আপোনাৰ কি থাকিব ফিফটি পাৰ্চেণ্ট কি হ'ব আপোনাৰ পেডাগজি প্লাছ আছাম এট ইটছ পিপুল ফিফটি মাৰ্কচ হ'ব আৰু জেনেৰেল ইংলিছ থাৰ্টি মাৰ্কছ হ'ব আৰু প্লাছ আপোনাৰ কাৰেণ্ট এফেয়াৰ আৰু জেনেৰেল ষ্টাডিছ টেন মাৰ্কছ হ'ব ওৱান ফ'ৰ্টি মাৰ্ক্সৰ একজাম হ'ব সেই হিচাপে ৰিক্ৰুটমেণ্ট হ'ব আৰু ইয়াত মেৰিট লিষ্ট এটা পাব্লিছ কৰা হ'ব সেই মেৰিট লিষ্ট মতে আপোনাৰ ৰিক্ৰুটমেণ্ট প্ৰচেছটো আগবাঢ়িব অ'ক মনত ৰাখিব এইটো প্লাছ অদাৰ ক্ৰাইটেৰিয়া দিয়া আছে যাৰ যদি চাৰ্টিফিকেট আছে এইবিলাকৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব এইটো হৈছিলে আপোনাৰ জি টিৰ অ'কে এতিয়া মই আপোনাৰ পি জি টিৰ বিষয়ে আপোনাক মই জনাম আৰু ডকুমেণ্টছ কি কি লাগে দিয়া আছে ইয়াত আপোনাৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ এইচ এছ এল চি মাৰ্কশ্বিট এইচ এছ এল চি মাৰ্কশ্বিট আৰু মাৰ্কশ্বিট চাৰ্টিফিকেট ডিগ্ৰী ফৰ দ্য প'ষ্ট অফ গ্ৰেজুৱেট টিচাৰ ছাইন্স প'ষ্ট গ্ৰেজুৱেট টিচাৰ মাৰ্কছ ফিফটি পাৰ্চেণ্ট ইন গ্ৰেজুৱেশ্যন লাগিব এনি আদাৰ মাৰ্কশ্বিট অফ চাৰ্টিফিকেট অফ হায়াৰ এডুকেশ্যন দিলেই হ'ল বি এড দিব লাগিব কাষ্ট চাৰ্টিফিকেট দিব লাগিব আৰু কেণ্ডিডেট ই ডাব্লিউ এছ আৰ ইণ্টাৰভিউ দিব লাগিব সেইটো আছিল ৰিক্ৰুটমেণ্ট এতিয়া আহিল প'ষ্ট গ্ৰেজুৱেট টিচাৰ অকে প'ষ্ট গ্ৰেজুৱেট টিচাৰ ৰিক্ৰুটমেণ্ট কি হ'ব ইয়াত আপোনাৰ ফৰ্টিন ফ'ৰটিন হাণ্ড্ৰেড টুৱেণ্টি ফ'ৰ এটা প'ষ্ট আহিছে প'ষ্ট গ্ৰেজুৱেট টিচাৰ আৰু ইয়াৰ গ্ৰেড পে'টো হ'ব আপোনাৰ টুৱেণ্টি টু থাউজেণ্ড প্লাছ নাইণ্টি চেভেন থাউজেণ্ড ইনক্লুডিং গ্ৰেড পে ইমান হ'ব দিয়া আছে ইলেভেন থাউজেণ্ড এইট হাণ্ড্ৰেড অ'কে আৰু ৰিক্ৰুটমেণ্ট প্ৰচেছ সেই একেটাই ফিফটি পাৰ্চেণ্ট মাৰ্ক্স আৰু ইয়াৰ ছিলেবাছো একেটাই ফিফটি পাৰ্চেণ্ট ওৱান ফ'ৰ্টি ও ওৱান ফৰ্টি হ'ব আপোনাৰ অকে ওৱান ফ'ৰ্টি হ'ব প্লাছ আপোনাৰ আছাম ইজ পিপুল ফিফটি প্লাছ থাৰ্টি জেনেৰেল ইংলিছ আৰু আৰু আপোনাৰ যেনে ষ্টাডিজ কাৰেণ্ট এফে টেন মাৰ্কছ এইটো আপুনি মনত ৰাখিব আৰু এইবিলাক নেশ্যনেল লেভেল যদি ফাইভ মাৰ্কছ পাৰ্টিচিপেটিং ৰেকগনাইজ স্পৰ্টছ এট নেশ্যনেল লেভেল ৰিপ্ৰেজেণ্টিং আছাম নেচনেল লেভেলত ৰিপ্ৰেজেণ্ট কৰিলে ফাইভ মাৰ্কচ পোৱা যাব এইটো আছিল ভিডিঅ' চ' থেংক ইউ ফৰ ৱাচিং আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰে আৰু মই ইয়াৰ ৰিলেটেড ভিডিঅ'ও বনাম আপোনালোকে চাই যাব অ'কে থেংক ইউ